Good morning everyone. So আজি তোমালোকৰ macro economics 38 series হ'ব economics paradox. Okay, so যোৱা ক্লাছত আমি income method to study কৰিছিলো how to calculate national income, দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় হয় না নহয় কিদৰে গণনা কৰা হয় তাৰ কাৰণে আমি তিনটা মেথড বুলি জানো মূল্য সংযুক্ত পদ্ধতি আয় পদ্ধতি আৰু ব্যয় পদ্ধতি তাৰে আমি সব জাতীয় বস্তুখিনি স্টাডি কৰিছো তাৰ পিছত মই ৰিভিউ কৰিবৰ কাৰণে যোৱা দুটা ক্লাছত আকৌ ৰিপিট কৰিছো কি ভ্যালু এডেড মেথড আৰু ইনকাম মেথড ওকে সো টুডে স্পেশালি উই ডিসকাস রিভিউ ক্লাস ওকে এক্সপেন্ডিচার মেথড বা যার নাম ইনকাম ডিসপোজাল মেথড ক্লিয়ার মিন্স ব্যয় পদ্ধতি সো ব্যয় পদ্ধতি কেনেকা জাতীয় আয় গণনা কৰা হয় হেতু ভালকে চাবা ক্লিয়ার সো ব্যয় পদ্ধতি জাতীয় আয় কেনেকা গণনা কৰা হয় হেতু যদি তুমি সোৱা তেতিয়া হলে চাবা ব্যয় পদ্ধতি জাতীয় আয় গণনা কৰাৰ কাৰণে পোন প্ৰথমে তুমি কি কৰিব লাগিব জানা প্ৰথম আয় পদ্ধতিৰ এটা বস্তু জানিব লাগিব আমি আয় পদ্ধতি বা ইনকাম মেথডত পাইছিলো দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় গণনা কৰিবৰ কাৰণে আমি উৎপাদনৰ যে চাৰিটা উপাদান আছিল ভূমি শ্ৰম মূলধন সংগঠন সেই উপাদানৰ আয়খিনিক যোগ কৰিছিলো ক্লিয়াৰ মিন্স ফ্যাক্টৰ ইনকাম ভালকে কথাটো বুজিবা মিন্স ইনকাম মেথডত আমি কি কৰিছিলো ফ্যাক্টৰস মিন্স ফ্যাক্টৰস যেটো ইনকাম আছিল সেই ফ্যাক্টৰস ইনকাম চাৰিটা যে আছিল সেই চাৰিটা ফ্যাক্টৰসৰ ইনকামখিনিক যোগ কৰিছিলো ইনকাম মেথডত এই চাৰিটাৰ ফ্যাক্টৰৰ ইনকামখিনি আকৌ কি হয় জানানে দেশখনত বিভিন্ন ধৰণে ব্যয় হয় মই কব বিচাৰিছো ফ্যাক্টৰসে আৰ্ন কৰা ইনকামখিনি ল্যান্ড ওনাৰ পেজ ৰেন্ট বা লেবাৰ ওনাৰ আৰ্নস ওয়েজেস ক্যাপিটাল ওনাৰ আৰ্ন ইন্টারেস্ট অর্গানাইজেশন আর্ন প্রফিট সেই যে চাৰিটা ৰেন্ট ওয়েজেস ইন্টারেস্ট প্রফিট যে আৰ্ন কৰিছিলে সেইখিনি ফ্যাক্টৰ ইনকাম বা উপাদানৰ আয়খিনি দেশখনত দ্ৰব্য আৰু সেৱাত ব্যয় হয় ক্লিয়াৰ আৰু সেই ফ্যাক্টৰস ইনকামখিনি যে ব্যয় হয় দ্যাট মিন্স স্পেন্ট যে হয় সেই স্পেন্টখিনি ফ্যাক্টৰখিনিয়ে কৰিব যাওতে আমি জাতীয় সক্ৰিয় প্ৰবাহত চাৰিটা খণ্ড পাইছিলো হয়নে নহয় সেই খণ্ডকেইটা কি আছিল হাউস হোল্ড ফাৰ্মস গভৰ্নমেন্ট এণ্ড এক্সটাৰ্নেল সেক্টৰ দ্যাট মিন্স ফ্যাক্টৰসে আৰ্ন কৰা ইনকামখিনি আকৌ স্পেন্ট কৰে স্পেন্ট সার্কুলার ফ্লোর সেক্টর কেইটা সেই সেক্টর কেইটা হৈছে তোমাৰ হাউস হোল্ড ফার্ম গভর্নমেন্ট এন্ড ফরেন সেক্টর বা এক্সটার্নাল সেক্টর যে কোৱা একেই কথা ফরেন সেক্টর তার মানে অর্থনীতির যে এই যে চাৰিটা খণ্ড আছিল পৰিয়াল খণ্ড প্ৰতিষ্ঠান সরকার গভর্নমেন্ট এন্ড ফরেন সেক্টর এই চাৰিটা খণ্ডই অর্থনীতিত উৎপাদনৰ উপাদান হিচাপে অর্থনীতিত ব্যয় কৰে মিন্স মই কব বিচাৰিছো সেই চাৰিটা ফ্যাক্টৰি কিনি এইখিনিত লুকাই আছে তেতিয়া হলে খৰচ হিচাপে চাব গলে ফ্যাক্টৰ বুলি খৰচটো নকবা তুমি কবা পৰিয়াল খণ্ডই কৰা খৰচ প্ৰতিষ্ঠানে কৰা খৰচ সরকারে কৰা খৰচ মিন্স ব্যয় আৰু ফরেন সেক্টরে কৰা ব্যয় ওকে সো অর্থনীতিত এক নিৰ্দিষ্ট ফাইনান্সিয়াল ইয়ার যেটো আমাক কয় FY হয় না সো এই ফাইনান্সিয়াল ইয়ারটোত এই চাৰিটা খণ্ডই কিদৰে ব্যয় কৰে সেই ব্যয়খিনিক আমি কি কৰিম জানানে যোগ কৰিম মিন্স প্লাস কৰিম okay that means how much spent by household how much spent by farms how much spent by government and how much finally spent by foreign sector so এই চাৰিটা খণ্ডৰ ব্যয়খিনিক যদি তুমি যোগ কৰা প্লাস কৰা তেতিয়া কিন্তু তুমি দেশখনৰ কি পাবা জানানে মুঠ ঘৰুৱা উৎপাদন পাবা means বজাৰ দৰত মুঠ ঘৰুৱা উৎপাদনটো পাই যাবা কিয় জানানে অর্থনীতির আমি জানো জাতীয় আয় মানে হইছে দেশখনৰ মুঠ ব্যয় সো আমি সেইকাৰণে সগে কও টোটাল আউটপুট নাথিং বাট টোটাল ইনকাম নাথিং বাট হোৱাট টোটাল এক্সপেন্ডিচার দ্যাট মিন্স দেশখনৰ মুঠ উৎপাদনই হইছে দেশখনৰ আয় ভ্যালুত যদি তুমি কনভার্ট কৰা
আৰু সেই আইখিনি দেশখনৰ কি আকৌ ব্যয় মিন্স এক্সপেণ্ডিচাৰ চ' উই নো টোটেল আউটপুট নাথিং বাট টোটেল ইনকাম নাথিং বাট টোটেল এক্সপেণ্ডিচাৰ সেইকাৰণে ব্যয় পদ্ধতিত আমি কি কৰোঁ আইখিনিক যোগ নকৰি আমি এই চাৰিটা খণ্ডই কৰা ব্যয়খিনিক যোগ কৰোঁ আৰু ব্যয়খিনি যোগ কৰিলে দেশখনৰ আকৌ GDP MP ওলায় ক্লিয়াৰ দিলে ফাইনেলি ফেক্টৰছে আৰ্ন কৰা ইনকামখিনি এই চাৰিটা খণ্ডত গুচি যায় আৰু সেই চাৰিটা খণ্ডই কৰা ব্যয়খিনি কি দেশখনৰ মুঠ ব্যয় আৰু দেশখনৰ মুঠ ব্যয় হৈছে দেশখনৰ মুঠ ঘৰুৱা উৎপাদন বা দেশখনৰ জাতীয় আয়ু তুমি ওলাব পাৰা ফৰেন সেক্টৰৰ কনসেপ্টটো যদি যোগ কৰা তেতিয়ালে GDP ওলাব আৰু NFI যোগ কৰিলে দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় আয় ওলাব ক্লিয়াৰ এতিয়া এই চাৰিটা খণ্ড তুমি লবা এই চাৰিটা খণ্ডই খৰচ কৰাখিনি কনসেপ্টটো চাবা চাৰিটা খণ্ডই খৰচ কৰে কেনেকা সেই খৰচ কৰা কনসেপ্টটো যদি তুমি চোৱা তেতিয়া হলে প্ৰথম তুমি পাবা নাম্বাৰ 1 মই লিখি দিছো চোৱা নাম্বাৰ 1 হৈছে private final consumption okay private final consumption expenditure प्रथम 2 নম্বৰ government মই তো 2 লিখি দিও final consumption expenditure number 3 হৈছে তোমাৰ gross domestic capital formation okay মই বুজাই দিম gross domestic capital formation number 4 হৈছে তোমাৰ net export শুদ্ধ ৰপ্তানি তার মানে আমার যে চারিটা খণ্ড আছিলে সেই চারিটা খণ্ড কোন কোন পৰিয়াল খণ্ড প্ৰতিষ্ঠান ওকে সরকার আৰু ফরেন সেক্টর বা এক্সটার্নাল সেক্টর সেই সেক্টর কেইটাই যে খরচ করে এক নির্দিষ্ট বছৰত সেই খরচ কেইটা আমি এনে ধৰণে ভগাও প্ৰথমটো কৈছো ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় সরকাৰৰ চূড়ান্ত উপভোগ ব্যয় gross domestic capital formation means মুঠ ঘৰুৱা মূলধন গঠন আৰু শুদ্ধ ৰপ্তানি ক্লিয়াৰ আৰু শুদ্ধ ৰপ্তানিটো আমি আকৌ জানো কি ৰপ্তানি মাইনাস আমদানি মানে এক্সপোর্ট মাইনাস ইম্পোর্ট এতিয়া এই যে তোমাৰ চাৰিটা লিখিছো এই চাৰিটাৰ প্ৰথমটোৰ সিম্বলিক ফৰ্ম কি PF মই যদি চাও প্ৰথমটোৰ সিম্বলিক ফৰ্ম যদি চোৱা তেতিয়ালে PF CE হৈ আছে সেকেন্ড টু হৈছে গভর্নমেন্ট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার নেক্সট গ্রস ডোমেস্টিক ক্যাপিটাল ফর্মেশন আৰু সেইটো তোমাৰ নেট এক্সপোর্ট মানে NX বুলিও লিখে ক্লিয়ার নেট মানে N মানে নেট X মানে এক্সপোর্ট সিম্বলিক ফর্ম ক্লিয়ার এতিয়া কোৱেশ্চন হল এই যে চাৰিটা খৰচ মই ৰিপিট কৰি দিছো ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় সরকাৰৰ চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন আৰু শুদ্ধ ৰপ্তানি এই চাৰিটাই কিন্তু সেই চাৰিটা সেক্টৰ means household farms government external sector means this four sector household farms government and external sector incur different kind of expenditure and that expenditure finally we include these four okay so এই চাৰি ধৰণে খৰচে কৰে দেশখনত কোনে সেই চাৰিটা খণ্ডই কোন পৰিয়াল খণ্ড প্ৰতিষ্ঠান সরকার আৰু বৈদেশিক খণ্ড ক্লিয়ার চাৰিটা খণ্ডই এই চাৰি ধৰণৰ খৰচটো কৰে ক্লিয়ার আৰু এই চাৰিটা খণ্ডই যে চাৰি ধৰণৰ খৰচটো কৰে এই খৰচখিনিকে যদি আমি যোগ কৰি দিও মিন্স প্লাস কৰি দিও তেতিয়া ওলাব দেশখনৰ গ্ৰস ডোমেস্টিক প্ৰডাক্ট মিন্স GDP MP ক্লিয়ার আৰু এইখিনি যদি মই কৰো তেতিয়া হলে মই এইখিনিক যোগ কৰি দিম এইখিনিক যদি মই যোগ কৰি দিও তেতিয়া হলে ফাইনালি তুমি পাবা দেশখনৰ GDP MP ভালকে বুজিবা means gross domestic product at market price means private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus
NX means শুদ্ধ ৰপ্তানি okay that means এই চাৰিটাক যদি তুমি যোগ কৰা তেতিয়া হলে তুমি পাই যাবা দেশখনৰ মুঠ ঘৰুৱা উৎপাদন মই এনেকাই লিখি দিছো সোৱা GDP nothing but private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation plus net export when you added these four এই চাৰিটাক যদি তুমি যোগ কৰি দিয়া then definitely we get what GDP MP that means দেশখনৰ private final consumption expenditure ব্যক্তিগত চূড়ান্ত উপভোগ ব্যয় ওকে সরকারের চূড়ান্ত উপভোগ ব্যয় দেশখনৰ মুঠ ঘৰুৱা মূলধন গঠন আৰু দেশখনৰ শুদ্ধ ৰপ্তানি মিন্স ৰপ্তানিৰ পৰা আমদানি মাইনাস কৰিলে বি কৰিলে যিখিনি থাকিব সেইখিনি যোগ কৰিলে আমি পাই যাম কি ফাইনালি এই মুঠ ব্যয় আৰু সেই মুঠ ব্যয়খিনি আকৌ আমি নাথিং বাট জানো কি দেশখনৰ মুঠ ঘৰুৱা উৎপাদন মিন GDP MP ক্লিয়াৰ ৰিপিট কৰিছো আকৌ কিন্তু কোন কেইটা খণ্ডই কৰে চাবা দেই কোন কেইটা খণ্ড চাৰিটা খণ্ড হাউসহোল্ড ফার্ম গভর্নমেন্ট এক্সটার্নাল সেক্টর সেই চাৰিটা খণ্ডই যে দেশখনৰ এক নিৰ্দিষ্ট বছৰত কৰা খৰচ বা ব্যয়খিনি আমি এই চাৰি ধৰণে ভাগ কৰোঁ ক্লিয়াৰ আৰু এই খৰচখিনিক ব্যয় কৈ আছো এই খৰচখিনিক যেতিয়া তুমি যোগ কৰিবা পাই যাবা দেশখনৰ GDP MP under expenditure method means ব্যয় পদ্ধতিত means finally under expenditure method we find GDP MP nothing but what private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation and plus net export clear so এইখিনি পালা পোৱাৰ পিছত তুমি কি কৰিবা এইখিনি পোৱাৰ পিছত ফাইনালি তুমি এইখিনি পালা এইখিনি পোৱাৰ পিছত তুমি কি কৰিবা তাৰ পৰা তুমি দেশখনৰ ঘৰুৱা আয়টো ওলাই দিবা means NDP FC এটো যদি উলোৱা তেতিয়া হলে GDP MP পাইছিলা অকমান আগত তাৰ পৰা তুমি কি কৰিবা ডেপ্ৰিসিয়েশন মাইনাস কৰি দিবা ডেপ্ৰিসিয়েশন মাইনাস কৰি দিবা ক্ষয় ক্ষতি বা অবক্ষয় মাইনাস কৰি দিবা লগতে তুমি শুদ্ধ পৰোক্ষ কৰ নেট ইনডাইৰেক্ট ওকে নেট ইনডাইৰেক্ট ট্যাক্স যেটুক আমি NIT বুলিও জানো ওকে এটুক মাইনাস কৰি দিবা means গ্ৰছৰ পৰা ডেপ্ৰিসিয়েশন মাইনাস কৰিলে নেট ওলাই আৰু FC কনসেপ্ট পাবলৈ হলে সদায় MP ৰ পৰা NIT মাইনাস কৰিলে FC ওলাই ফাইনালি পাই গলা দেশখনৰ NDP FC means ডমেস্টিক ইনকাম ওকে গ্ৰছ ডমেস্টিক প্ৰডাক্টৰ পৰা ডমেস্টিক ইনকাম পালা আৰু এই ডমেস্টিক ইনকাম যেটো তুমি পালা NDP FC তাৰ লগত তুমি দেশখনৰ ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড ইন নেট সেন্স হেতু প্লাস কৰি দিবা প্লাস কৰিলে পাই যাবা দেশখনৰ কি NNP FC and that NNP FC nothing but national income দেশখনৰ ক্লিয়াৰ just 3 step finally তুমি কি কৰিবা GDP MP ওলাবা চাৰিটা ব্যয় যোগ কৰিবা GDP MP পাই যাবা GDP MP ৰ পৰা তুমি DC আৰু NIT ক মাইনাস কৰিবা means শুদ্ধ পৰোক্ষ কৰ আৰু ক্ষয় ক্ষতিক মাইনাস কৰিবা পাই যাবা শুদ্ধ ঘৰুৱা উৎপাদন উপাদান ব্যয়ত ফ্যাক্টৰ কষ্ট আৰু তাৰ লগত আকৌ তুমি বিদেশৰ পৰা শুদ্ধ উপাদানৰ আয় নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড ওকে হেতু প্লাস কৰি দিবা then definitely you get কি national income symbolically NNP FC means net national product at factor cost clear so these are the steps to find out national income under expenditure method okay I think বুজিছা হয় না মই ৰিভিউ কৰি আছো so জুনে জুনে চাই আছা আকৌ কৈছো নতুনকে চাই আছা সাবস্ক্ৰাইব কৰিবা আৰু মোৰ লাগে তোমালোকৰ ইয়াৰ পৰা বেনিফিট হ'ব লাহে লাহে ট্ৰু সেন্সত যদি ইকোনমিক্সৰ কনসেপ্ট তোমালোকে বুজিব বিচৰা মই লাহে লাহে বস্তুবিলাক স্টেপ বাই স্টেপ বুজাই গৈ থাকিম ওকে ক্লিয়াৰ স্পেশালি ক্লাস 12 তেতিয়া হলে ফাইনালি মই বস্তুটো ওভাৰঅল লিখি দিছো আমাৰ উৎপাদন উপাদান চাৰিটা ল্যান্ড লেবাৰ ক্যাপিটাল অর্গানাইজেশন আৰু সেই চাৰিটা ফ্যাক্টৰ আৰ্ন কৰা
ইনকামখিনি চাৰিটা খণ্ডত যায় সেই খণ্ডকেইটা কোন কোন হাউচ হোল্ড সেক্টৰ ফাৰ্মছ গভৰ্ণমেণ্ট সেক্টৰ এণ্ড এক্সটাৰ্নেল সেক্টৰ অ'কে so these are the four sector household farms government and external sector okay সেই সেক্টৰ কেইটাই কৰা ব্যয়খিনিক আমি যোগ কৰিলে পাওঁ দেশখনৰ জিডিপিএমপি যাৰ যোগ কোন কেইটা বস্তু কৰিম দেন ডেফিনেটলি মই কম চাৰিটা বস্তুক যোগ কৰিবা সেই চাৰিটা বস্তু কি কি প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন আৰু লগতে নেট এক্সপোৰ্ট ক্লিয়াৰ এইখিনিক যোগ কৰিলে আণ্ডাৰ এক্সপেণ্ডিচাৰ মেথডত ইউ ডেফিনেটলি ফাইণ্ড হোৱাট জিডিপিএমপি ক্লিয়াৰ ডেট মিনছ মই অভাৰঅল লিখি দিছোঁ চোৱা ইয়াত জি সৰুকৈ লিখিছোঁ এতিয়া জিডিপিএমপি পাবলৈ হ'লে তুমি কি কৰিব লাগিব প্ৰাইভেট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ প্লাছ গভৰ্ণমেণ্ট ফাইনেল কনজাম্পশ্যন এক্সপেণ্ডিচাৰ প্লাছ তলত লিখি দিছোঁ প্লাছ গ্ৰছ ডমেষ্টিক কেপিটেল ফৰ্মেশ্যন প্লাছ নেট এক্সপোৰ্ট কৰিব লাগিব এইখিনি কৰিব লাগিব ফাইনেলি পালা জিডিপিএমপি তাৰ পৰা তুমি ওলাই দিবা এনডিপিএফচি নেট ডমেষ্টিক প্ৰডাক্ট এট ফেক্টৰ কষ্ট তাৰ কাৰণে তুমি কি কৰিবা জিডিপিএমপি যিটো পালা তাৰ পৰা ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাছ কৰিবা আৰু নেট ইনডাইৰেক্ট টেক্স মাইনাছ কৰিবা নেট ইনডাইৰেক্ট টেক্স মাইনাছ কৰাৰ লগে লগে তুমি পাবা এনডিপিএফচি ফাইনেলি এনডিপিএফচিৰ পৰা তোমাৰ ওলাই যাব কি এনএনপিএফচি means NDPFC কনসেপ্টৰ লগত তুমি কি কৰিবা ফাইনেলি কান্ট্ৰিখনৰ নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড কনসেপ্টটো প্লাস কৰিবা যেতিয়াই তুমি প্লাস কৰিবা এইখিনি বস্তু তুমি প্লাস কৰিলে এটো পাবা এইখিনি পালা এটো পালা ইয়াৰ পৰা তুমি এই দুটা বস্তুক মাইনাস কৰিবা এটো পালা পালা নে নাই পালা এইটোৰ লগত আকৌ এই বস্তুটো প্লাস কৰিবা ফাইনালি এইখিনি হ'ব এনএনপিএফসি পাবা and that NNPFC nothing but what কান্ট্ৰিখনৰ national income okay finally under expenditure methodৰ এইখিনি কথা তুমি ভালকে জানিলে হল clear এবাৰ ৰিপিট কৰি দিছো কি under expenditure method definitely you first calculate what GDPMP calculate কৰাৰ কাৰণে definitely তুমি প্লাস কৰিবা চাইটা কি private final consumption expenditure plus gross government final consumption expenditure plus gross domestic capital formation plus net export কইলা GDPMP পালা GDPMP ৰ DC আৰু NIT মাইনাস কৰিবা পাবা NDPFC লগত ফাইনালি NFI প্লাস কৰিবা definitely তুমি পাবা কি national income or symbolically NNPFC clear so this is the process to find out or estimate what national income under expenditure method clear good বুজিলা এতিয়া কোৱেশ্চন হল এইখিনি বস্তুত কোনো প্ৰবলেম নাই কিন্তু কি জানা এই যে এই বস্তুটো means gross domestic capital formation নামৰ বস্তুটোৱে তোমাক প্ৰবলেম কৰিব পাৰে ক্লিয়াৰ আৰু এইটোৱে প্ৰবলেম যদি কৰে তে এইটো কেনেকৈ সলভ কৰিবা মই বুজাই দি আছো ওকে এইখিনি বুজিলো ভালকে ক্লিয়াৰ তেতিয়া হলে এই বস্তুটো মই সেপাৰেট কে উলিয়াই আনো মিন জিডি gross domestic capital formation GDCF concept to separate ke ulai anu jehetu ei problem create kore eto bodmas hoy ye problem koribo saba hoy so hikane ei gross domestic capital formation to bhalke bujilo clear titia hole gross domestic capital formation concept to jodi tumi separate ke uliai ana titia hole tumi pai asa so ki papa jana jodi dhora repeat korisu jodi dekha মুঠ ঘৰুৱা মূলধন গঠন একচুয়ালি মুঠ ঘৰুৱা মূলধন গঠন হৈছে এখন কান্ট্ৰিৰ ন্যাশনাল যেটো টেৰিটৰি বাউন্ডাৰী তাৰ ভিতৰত আমি কিমানখিনি ইনভেস্ট কৰিছো সো ডিফারেন্ট কাইন্ড অফ কি ইনভেস্টমেন্ট যেটো আমি ভালকে কলে এডিশনাল ইনক্রিমেন্ট অফ দা এডিশনাল স্টক অফ ক্যাপিটাল বুলি কও পাৰা ক্লিয়াৰ দ্যাট মিন্স কান্ট্ৰিখনত সিম্পলি বুজিলোৱা কিমানখিনি আমি ইনভেস্ট কৰিছো invest money one kind of expenditure kintu consumption expenditure not you say investment expenditure
কনজাম্পশন এক্সপেন্ডিচাৰ বেলেগ বস্তু ইনভেষ্টমেণ্ট এক্সপেন্ডিচাৰ বেলেগ বস্তু ইনভেষ্ট কৰিলে ৰিটাৰ্ণ আহে কনজাম্পশন কৰিলে ৰিটাৰ্ণ নাহে ক্লিয়াৰ সো যিখিনি দেশখনৰ টেৰিটৰিয়েল বাউণ্ডাৰীত ইনভেষ্টমেণ্ট হৈছে পাৰ্টিকুলাৰ ইয়াৰত হেতু গ্ৰছ ডমেষ্টিক ক্যাপিটেল ফৰ্মেশন ক্লিয়াৰ এতিয়া কুৱেশ্যন হল যদি তোমাৰ এই গ্ৰছ মই লিখি দিছো সোৱা গ্ৰছ ডমেষ্টিক capital formation okay so gross domestic capital formation mean gross domestic capital formation concept to jodi directly tumi onkot numerical ot nupua okay theoretical concept to likhi pelaba numerical samot jodi etu direct tumi nupua clear tite hole tumi paba ki paba jana gross fixed capital formation okay gross fixed capital formation paba year under ki paba that means year under tumi paba moi etuk eneka likhi disu year under tumi duta bostu paba okay gross fixed okay so gross fixed capital formation eto aru eta paba tumi inventory investment মই বুঝাই দিম inventory investment okay that means gross domestic capital formation concept to jodi tumi directly nupua তেতিয়া হলে তুমি বিচাৰিবা এটো আছে নেকি এটো যদি আছে আৰু এটো যদি আছে means gross fixed শব্দটো সবা gross fixed capital formation যদি পোৱা তাৰ লগত তুমি inventory investment to কি কৰিবা প্লাস কৰি দিবা এই দুটাক জিতে তুমি প্লাস কৰি দিবা ফাইনালি তুমি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন টো পাই যাবা আৰু যদি এই দুটা পোৱা দুটাক প্লাস কৰিবা দুটা না পালে এটো পাবা এটো কৰিবা এটোৰ মান পুট কৰিবা আৰু এটো যদি ডাইৰেক্টলি নিউমেৰিকেলত নোপোৱা তে এই দুটাক প্লাস কৰিবা ক্লিয়াৰ হল গোল দিয়া এতিয়া কোৱেশ্চন হল এই ইনভেন্টৰী ইনভেষ্টমেন্টক আমি আকো জানো কি জানানে ক্লোজিং স্টক what closing stock minus what opening stock that means inventory investment nothing but difference between closing stock minus opening stock clear it inventory investment মানে কি জানানে নাই যেতিয়া এজন প্রোডিউসারে কি changes in the stock of কি raw material semi finished goods finished goods তার মানে এজন প্রোডিউসারে যেতিয়া কেঁচা সামগ্ৰী অর্ধ কেঁচা সামগ্ৰী বা চূড়ান্ত দ্ৰব্য তেও প্রোডিউসার হিচাপে হাতত রাখে for the further sale or further investment যিখিনি কনজাম্পশনত ডাইরেক্টলি ইউজ নহয় তার মানে ইনভেন্টরি ইনভেস্টমেন্টত ইউজ করা র মেটেরিয়াল সেমি ফিনিশড গুডস আর ফিনিশড গুডস সেইখিনি বস্তু কিন্তু প্রোডিউসারে এজ এ প্রোডাকশন হিসাবে রাখে যিখিনিক আমি ইনভেস্টমেন্ট বুলি কও বিকজ হয় সেইখিনি তেও এতিয়ালৈকে সেল কৰা নাই ফর কনজাম্পশন পারপাস তার মানে ইনভেন্টরি ইনভেস্টমেন্টৰ র মেটেরিয়াল সেমি ফিনিশড গুডস বা ফিনিশড গুডস যিখিনি প্রোডিউসারে নিজৰ হাতত রাখে for further sale যিখিনি কেতিয়াও directly consumption at current period ত নহয় means current situation ত যিখিনি consumption কৰা নহয় clear so তেনে ধৰণৰ goods বা semi finished goods বা finished goods বা raw materials কোৱা হয় inventory investment okay so inventory investment nothing but the changes in the stock of raw material semi finished goods finished goods which are producer hold but not it is used for consumption purposes clear goal jituk ami akou jano closing stock minus opening stock hobo itia question hol ei duta bostu plus koriba itia eitu jodi poa aru etu poa titia hol ei dutak plus koriba aru jodi gross fixed poa aru etu poa dutak plus koriba finally etu labo মই রিপিট কৰিছো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন প্লাস ক্লোজিং স্টক মাইনাস ওপেনিং স্টক কইলেও এটু পাবা আকো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন প্লাস ইনভেন্টরি ইনভেস্টমেন্ট যদি কৰা তেতিয়াও তুমি গ্রস ডমেস্টিক ক্যাপিটাল ফর্মেশন টু পাবা ক্লিয়ার হল এতিয়া আৰু এটা ঝামেলা আছে কি জানানে এই গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন যেটো কনসেপ্ট এইটোৰ আকো আমি জানো
তিনটা পার্ট ওকে তারে প্রথমটো হইছে গ্রস ফিক্সড ইনভেস্টমেন্ট gross fixed investment means actually private investment okay next gross residential construction investment number 3 gross public investment means government investment clear মই কো বিচাৰিছো কি জানানে গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন বোলা বস্তুটো যদি আকো তুমি ডাইৰেক্ট নোপোৱা মই কথাটো এইটো কৈ আছো গ্ৰছ ডোমেষ্টিক ক্যাপিটাল ফৰ্মেশনটো যদি নোপোৱা তেতিয়া হলে গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন আৰু এইখিনি বস্তু প্লাস কৰিবা ওকে কমপ্লিকেটেড হয় অকমান চাবা means gross fixed capital formation আৰু inventory investment দুটা প্লাস কৰিবা এটো পাই যাবা আকো যদি এই দুটা নাই এটো আছে তেতিয়া তোমাৰ প্ৰবলেম এ সলভ ওকে একো নাই বুজি ললেছো গ্রস ডোমেষ্টিক ক্যাপিটাল ফর্মেশন টু যদি ডাইরেক্টলি পোৱাতে ইয়াৰ ভ্যালুটো পুট কৰিবা যদি এইটো নোপোৱাতে তুমি এইটো ফিক্সড আৰু ইনভেন্টৰি টু বিচাৰিবা দুটা প্লাস কৰিবা আকো যে ফিক্সড বা ইনভেন্টৰি নাই তেতিয়া তুমি এইটো বিচাৰিবা ক্লোজিং আৰু ওপেনিং তেতিয়া এইটো আৰু এইটো প্লাস কৰিবা ক্লিয়াৰ গোল নেক্সট কৈছো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনও নাই এইটোও নাই তেতিয়া তোমাৰ এইটোটো লাগিব তেতিয়া কি কৰিবা জানা এই গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনৰ আন্ডাৰত তিনটা বস্তু আছে আকো সেই তিনটাৰ লগত এইখিনি প্লাস কৰিবা কিয় সেই তিনটা মানেই কোন গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন ক্লিয়ার মই কো বিচাৰিছো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনৰ আন্ডাৰত আকো তিনটা এলিমেন্ট ইনক্লুড হয় ক্লিয়ার সেই তিনটা কি কি সেই তিনটা মই লিখি দিছো দ্যাট মিন্স ইয়াৰ আন্ডাৰত আকো তিনটা 3 2 1 okay that means এটু মই সেপারেট কে লিখো বস্তুটো সোয়া মই মুছি আছো রিপিট কৰিম এই বস্তুটোক মই রিপিট কৰি দিম means gross domestic capital formation to finally রিপিট কৰিছো gross domestic capital formation যদি ডাইরেক্টলি পোৱা লিখিবা যদি এটুক নোপোৱা নিউমেৰিকেল প্ৰবলেমত এটুক আৰু এটুক প্লাস কৰিবা নহতবা এটু আৰু এটু প্লাস কৰিবা কিন্তু তোমাৰ যদি এটু নাথাকে এটু নাই এটু আছে তেতিয়ালে ইয়াৰ লগত তুমি কি কৰিবা এটু তো নাই ইয়াৰ এই তিনটা এলিমেন্টক তুমি একেলগে লিখিবা লিখি পেলা প্লাস কৰিবা ক্লিয়ার তেতিয়া হলে ফাইনালি গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনৰ আন্ডাৰত তিনটা এলিমেন্ট হোমায় ক্লিয়ার সেই তিনটা কি কি মই লিখি দিছো নিউমেৰিকেলত হয়তো তোমাৰ বস্তুটো দৰকাৰ হ'বও পাৰে ক্লিয়ার সেই তিনটা মই সেপাৰেট কে লিখি দিছো সোয়া এটো হল যদি হল তেতিয়া হলে ফাইনালি গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনৰ আন্ডাৰত গ্রস ফিক্সড ক্যাপিটাল ফর্মেশনৰ আন্ডাৰত মই এনেকা লিখি দিছো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন ওকে means মুঠ স্থিৰ মূলধন গঠন ওকে সো গ্রস ফিক্সড ক্যাপিটাল ফর্মেশন কনসেপ্টৰ আন্ডাৰত আকো কেইটা বস্তু সোমায় তিনটা বস্তু সোমায় বুলি কৈছো 3 2 1 ক্লিয়ার এতিয়া ইয়াত কি সোমায় গ্রস প্রাইভেট ইনভেস্টমেন্ট গ্রস লিখি দিছো মই গ্রস প্রাইভেট means প্রাইভেট ইনভেস্টমেন্ট যিমান প্রাইভেট ইনভেস্টমেন্ট ব্যক্তিগতভাবে যিমান বিনিয়োগ হৈ আছে ওকে বিভিন্ন ইন্ডাস্ট্রিত বা প্রজেক্ট বিলাকত সেইখিনি প্লান্ট মেশিনারি ইকুইপমেন্ট ওকে সো ডিফারেন্ট কাইন্ড অফ ইনভেস্টমেন্ট ইন ডিফারেন্ট প্লান্ট প্রজেক্টত মেশিনারি জি ইনভেস্ট হৈ আছে সো দিস আর গ্রস প্রাইভেট ইনভেস্টমেন্ট ওকে গোল দিয়া নেক্সট নাম্বার 2 gross residential construction investment তাৰ মানে হাউস হোল্ডে যিবিলাক ঘৰ আদি কৰি যিবিলাক বস্তু বনায় সেইবিলাক ইনভেস্টমেন্ট means তুমি এটা ঘৰ যদি বনোৱা ঘৰ বনোৱাতে টকা খৰচ হ'ব হেতু কিন্তু কি ইনভেস্টমেন্ট ওয়ান কাইন্ড অফ ওকে নাম্বার 3 হৈছে গ্রস পাবলিক ইনভেস্টমেন্ট গ্রস পাবলিক ইনভেস্টমেন্ট গ্রস পাবলিক বা গভর্নমেন্ট ইনভেস্টমেন্ট বুলিও কব পাৰা ওকে means মই কব বিচাৰিছো ব্যক্তিগতভাৱে তুমি যিখিনি বা বেসৰকাৰীভাৱে যিখিনি তুমি ইনভেস্ট কৰিছা ডিফারেন্ট প্লান্ট মেশিনারি দিস ইজ নাথিং বাট ফিক্সড ইনভেস্টমেন্ট যিখিনি তুমি এজ এ হাউস হোল্ড ঘৰ বনাইছা কনস্ট্রাকশন অফ হাউস যদি কৰিছা তেনে ধৰণৰ ইনভেস্টমেন্ট হৈছে গ্রস রেসিডেন্সিয়াল কনস্ট্রাকশন ইনভেস্টমেন্ট ওকে
গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট হৈছে চৰকাৰে ফ্লাইঅভাৰ ব্ৰিজ হয়নে নহয় ৰোড এইবিলাক বনাইছে চ' দিছ ইজ আনাডাৰ ইনভেষ্টমেণ্ট সেইটো গভৰ্ণমেণ্টে কৰে ক্লিয়াৰ চিম্পলি ৰিপিট কৰিছোঁ বেচৰকাৰী খণ্ডবিলাকে কৰা ইনভেষ্টমেণ্ট প্ৰাইভেট ইনভেষ্টমেণ্ট হাউচ হোল্ডে কৰা হাউচ কনষ্ট্ৰাকশ্যনৰ ইনভেষ্টমেণ্ট নাথিং বাট গ্ৰছ ৰেচিডেঞ্চিয়েল ইনভেষ্টমেণ্ট গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট মানে হৈছে চৰকাৰে অ'কে গভৰ্ণমেণ্টে কৰা ইনভেষ্টমেণ্ট ইন ডিফাৰেণ্ট কি ব্ৰিজ ফ্লাইঅভাৰ ৰোড এটচেট্ৰা অ'কে চ' ডিফাৰেণ্ট কাইণ্ড অফ ইনভেষ্টমেণ্ট হুইচ ইজ ডান বাই গভৰ্ণমেণ্ট দিছ ইজ গ্ৰছ পাব্লিক ইনভেষ্টমেণ্ট ডিফাৰেণ্ট ইনভেষ্টমেণ্ট to build up different house by who household this is gross residential investment আৰু gross private investment nothing but different private sector e jibilak invest kore means investment done by who private sector okay in their different plant and machinery okay so etia question hol ei tinta bostuk jodi tumi plus kori dia ei tintak jodi tumi plus kori dia finally tumi paba etu pala আৰু এটো যদি পালা তাৰ লগত তুমি কি কৰিবা ক্লোজিং স্টক মাইনাস ওপেনিং স্টক কৰিবা নতুবা তুমি ইনভেন্টৰী ইনভেষ্টমেন্টটো প্লাস কৰি দিবা ক্লিয়াৰ ফাইনালি কিন্তু তুমি পাই যাবা কি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন ওকে ফাইনালি এবাৰ ৰিপিট কৰিছো ক্লিয়াৰ গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন মিন্স মুঠ ঘৰুৱা মূলধন গঠনটো যদি নিউমাৰিকেলত ডাইৰেক্টলি পোৱা হেতু লিখিবা GDP MP উলাওতে যদি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন ডাইৰেক্টলি নোপোৱা তেতিয়ালে তুমি কি কৰিবা গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশনৰ লগত ইনভেন্টৰী ইনভেষ্টমেন্টটো প্লাস কৰিবা আইদাৰ হেতু নহলে ক্লোজিং স্টক মাইনাস ওপেনিং স্টক কৰিবা ক্লিয়াৰ আৰু গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশনটো যদি তুমি ডাইৰেক্টলি নোপোৱা তেতিয়ালে তুমি কি কৰিবা কি প্ৰাইভেট ইনভেষ্টমেন্ট যেটো হেতু প্লাস ৰেচিডেন্সিয়েল ইনভেষ্টমেন্ট যেটো হেতু আৰু যেটো গভৰ্ণমেণ্ট ইনভেষ্টমেন্ট হেতু হে তিনিটা প্লাস কৰি দিবা পাই যাবা গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন ক্লিয়াৰ means under gross fixed capital formation under এই তিনটা বস্তু হুমায় ক্লিয়ার সো তিনটা প্লাস কইলে তুমি এটু পালা ফিক্সড টু পাই গলা এটু পাই গলা আৰু ইয়াৰ লগতে তুমি কি কৰিবা এইখিনি কইলে এটু পালা তাৰ লগে লগে তুমি এটুৰ লগত কি কৰিবা ইনভেন্টৰী ইনভেষ্টমেন্ট যেটো ইনভেন্টৰী ইনভেষ্টমেন্ট কনসেপ্টক তুমি কি কৰিবা প্লাস কৰিবা ওকে ফাইনালি তুমি কি পাবা GDP MP বুলা বস্তুটো উলাই লব পাৰিবা ক্লিয়াৰ মিন্স গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন বুলা বস্তুটো তুমি উলাই ললে ফাইনালি কিন্তু GDP MP উলাই যাব ক্লিয়াৰ হেকাৰণে মই কৈ আছিলো কি GDP MP উলাব যাওতে গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন টু ডাইৰেক্টলি তুমি নাপাবো পাৰা হল যদি নোপোৱা easily যদি নোপোৱা তেতে হলে how to find gross domestic capital formation how to find gross domestic capital formation তেতে হলে এইখিনি বস্তু হেকানে বুজাইছো ক্লিয়াৰ ফাইনালি ওভাৰঅল তেতে হলে আন্ডাৰ এক্সপেন্ডিচাৰ মেথডত তুমি পালা কি ফাইনালি GDP MP কনসেপ্টটো উলাবৰ কাৰণে তুমি কি কৰিব লাগিব private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation এই যে gross domestic capital formation এই বস্তুটোৱে প্রবলেম কৰে কাৰণে এটুক মই সেপাৰেটলি তোমালোকক বুজাইছো ওকে plus net export means export minus import হেতু কৰিবা net export মানে কি whatever we spend in foreign goods যেটো import value হেতু হৈছে আমাৰ expenditure or foreigner spend their money to purchase our goods this is their import but in our sense this is our export means amar export ot foreigner spend kore amar import jitu hoy hetut ami spend koru means foreigner export kore means ko bijaisu ami export koratut foreigner expenditure kore আর ফরেনারি যেটো এক্সপোর্ট কৰিছে হেতুত আমি স্পেন্ড কৰো ক্লিয়াৰ মিন্স ফরেনারে এক্সপোর্ট কৰা বস্তুটোত আমি স্পেন্ড কৰো আৰু আমি এক্সপোর্ট কৰা বস্তুটোত ফরেনারে কি কৰে স্পেন্ড কৰে সো তাৰ যেটো ডিফারেন্স নাথিং বাট এক্সপোর্ট ভ্যালু এন্ড ইম্পোর্ট ভ্যালু হেতুই হৈছে কি নেট এক্সপোর্ট মিন্স নেট এক্সপোর্ট নাথিং বাট এক্সপোর্ট মাইনাস import clear so finally এই চাইটা বস্তু তুমি যোগ দিবা রিপিট কৰি দিছো ফাইনাল কনজাম্পশন এক্সপেন্ডিচার গভর্নমেন্ট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার গ্রস ডোমেস্টিক ক্যাপিটাল ফর্মেশন প্লাস নেট এক্সপোর্ট ক্লিয়ার
এইখিনি কৰিলে ফাইনেলি পাই গ'লা GDP-MP আৰু GDP-MP যেতিয়া পাই যাবা এই GDP-MP বোলা বস্তুটোৰ পৰা ডেপ্ৰিচিয়েশ্যন কষ্ট মাইনাছ নেট ইনডাইৰেক্ট টেক্স বোলা বস্তুটোক মাইনাছ কৰি দিবা ফাইনেলি তুমি পাই যাবা ডমেষ্টিক ইনকাম মিন্স NDP-FC যেতিয়াই তুমি NDP-FC পাই যাবা NDP-FC বোলা কনসেপ্টটো পাই যাবা তাৰ লগত তুমি NFIA কনসেপ্টটো আকৌ প্লাস কৰি দিবা প্লাস কৰি দিলে পাই যাবা কি net national product at factor cost and that net national product at factor cost nothing but country khonor ki national income hobo so ajile yate moi close korisu tinta method bujaisu jaute jaute koi diu value added method to review korilu income method to review korilu finally aji expenditure method ba byoy poddhotik jitu poddhoti byoy poddhotituk finally means expenditure method tuk ako ami revision ba review korilu okay tar pisotu jodi kiba problem hoy bujat okhobida hoy definitely mok message diba কি কৰিবা কমেন্ট কৰিবা ওকে মই আকৌ বস্তুটো যেটো প্ৰবলেম আছে বুজাব যত্ন কৰিম হ'ব আজি লেতে তেলে এৰিছো ধন্যবাদ